জোঁৱাই হে তুমি আহিছা আমাৰ এইও আহিছে তহঁতি বাৰে বাৰে গুচি গুচি আহ যে এইটো সপ্তাহত 3 বাৰ হ'ল কিন্তু অহা আহিছ কিবা এটা লৈ আহিব লাগে বুলি নাজানো সুদা মুখখন লৈ গুচি আহিছে দুটাই কিলে জানো বাৰে বাৰে গুচি গুচি আহে নিজৰ ঘৰ বাৰী নথকা নিচিনাকে ভাত বাঢ়িছো KFC অৰ্ডাৰ দিছ জোঁৱাই কি খাব দুইটা খাজে খাজে পৰিছে আগতে এজনী আছিলে এতিয়া আৰু এটা বাঢ়িলে মানে এতিয়া ভাত সোপা যে বনালো কোনে খাব সেইপা বাপেও নাখাই বোলে বাহিৰত খাই আহিব সিবোৰ মানে ভাললে হ'ল নে কাললে হ'ল জানো সিও তোৰ নিচিনা একেই হ'ল অহাৰ পৰা দুইটা মোবাইলতে লাগি আছে তহঁতৰ মুখকেইখন কি আঠা লাগিল নেকি হে অহাৰ পৰা বোলো কথা এটা পাতো মাজনী অকলে আছে নাই দুইটা একেবাৰে মোবাইল চাই বহি আছে জোঁৱাই কলে যোৱা তুমি হাফ পেণ্টটো পিন্ধি ললা যে দীঘল পেণ্টটা পিন্ধি লোৱা ওচৰ চুবুৰীয়াবোৰ আছে নহয় বেয়া দেখি নহয় পিছত মুখে কয় তই আকৌ চুটি ফ্ৰকডাল পিন্ধি কলে যাও দুইটা মানে একেবাৰে মিলাই মিলাই লৈছে মানে কি যে দিনকাল দেখিছো নহয় মই তহঁতি দুটা ইমান দেৰিলৈকে শুই আছ যে জোঁৱাই তুমি ইমান দেৰিলৈকে শুই আছা যে তোমাৰ যদি অফিচ যাবলগীয়া নাই কেতিয়া অফিচ যাবা ইমান দেৰিলৈকে শুই থাকিলে এই দুটাই কি সংসাৰ কৰিছে ভগৱানেহে জানে আৰু দেই জোঁৱাই যে ইমান সময় বাথৰুমত গা ধুইছে এঘণ্টাৰ ওপৰ হৈ গ'ল তাৰ আগতে তই 2 ঘণ্টা গা ধুইছই এতিয়া জোঁৱাই 1 ঘণ্টা পানী মানে নেথাকিবগৈ গধূলিলৈ যদি মই ভাত বনাবলৈ পানী নাপাওঁ নহয় চাবি গোটেই পানী শেষ কৰিবলৈ আহিলে ইহঁতে জোঁৱাই তুমি কি কৰা ৰিল বনোৱা সেই হৰি এজনী আকৌ বেডৰুমত ৰিল এটা ইয়াত ৰিল মানে কি দিনকাল দেখিছো নহয় মই নহ'ব বনোৱা ৰিলকে বনোৱা কিনো কৰিবা বনোৱা কালি ৰুমত সেউজীয়া বটল এটা পাইছো জোঁৱাই আনিছে জানিছিলো এইবোৰ খাও বুলি তহঁতি এইবোৰ মনে মনে খাই আছো মই গম নাপাম বুলি ভাবিছ গম পাইছো জোঁৱাই এইবোৰ যে সেউজীয়া বটল আনি আনি যে ৰুমটো দম কৰিছাহি এই জোঁৱাই চাহ খাবা নেকি এই গ্ৰীণ টি আমাৰ ঘৰত গ্ৰীণ টি নাই নহয় লাল চাহকে খাব লাগিব লাল চাহকে বনাওঁগে ৰবা গ্ৰীণ টি লাগে বিয়নী ল'ৰা বোৱাৰী নথকাৰ কাৰণে ঘৰখন চাগে আপোনাৰ নিজান লাগি গৈছে ন কি কলে ফুৰিবলৈ গৈছে এমাহৰ কাৰণে যাওক এতিয়া ফূৰ্তি নকৰিলেনো ক'ত কৰিব ল'ৰাও বিয়া পাতি ললে আৰু যাওক ফুৰিবলৈকে যাওক একো অসুবিধা নাই কিনো অসুবিধা হ'ব নিজৰে ঘৰত থাকক যিমান দিন মজা থাকক সিহঁতি কি কৰিব আপোনালোকে পিছে বহুত ফুৰিবলৈ গৈ থাকে দেই কেতিয়াবা ইহঁতকো লৈ যাবচোন বাৰে বাৰে আপুনি থৈ যায় ইহঁতক মানে অকল দেশ বিদেশ চাবলৈ মন যায় নহয় ইহঁতৰো হেৰি ফুৰক এনজয়